আপোনালোকে চাই আছে ইনিউজ এনি স্টুডিওত মই দীপানিতা আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ বাতিল কৰা হৈছে সংহদৰ শীতকালীন অধিবেশন কৰোনা সংক্ৰমণৰ বাবে বাতিল কৰা হৈছে 2020 চনৰ শীতকালীন অধিবেশন আমি জনা আছো এই মুহূৰ্তত ইনিউজ এনি দৰ্শকলকে বিশেষ খবৰটি বাতিল হৈছে সংহদৰ শীতকালীন অধিবেশন কৰোনাৰ অধিক সংক্ৰমণ প্ৰতিৰোধৰ প্ৰতি লক্ষ্য ৰাখি বাতিল কৰা হৈছে চলিত বৰ্ষৰ শীতকালীন অধিবেশন 2021 চনৰ জানুৱাৰীত অনুষ্ঠিত হ'ব সংসদৰ বাজেট অধিবেশন আমি জনাই আছো শীতত কৰোনা সংক্ৰমণ অব্যাহত থকাৰ পৰিপ্ৰেক্ষিতত এইবাৰৰ সংসদৰ শীতকালীন অধিবেশন অনুষ্ঠিত নহয় তাৰ বিপৰীতে জানুৱাৰীত অনুষ্ঠিত হ'ব বাজেট অধিবেশন আৰু এই কথা প্ৰকাশ কৰিছে সংসদীয় পৰিক্ৰমা মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে তেওঁ জনায়ছে যে এই সন্দৰ্ভত বিভিন্ন ৰাজনৈতিক দলৰ সংসদীয় নেতাসকলক অনানুষ্ঠানিকভাৱে অৱগত কৰা হৈছে আৰু নেতাসকলে কৰোনা সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত অধিবেশন বাতিলৰ পৰামৰ্শ দিয়ে চৰকাৰক আৰু লোকসভাৰ বিৰোধী দলপতি তথা কংগ্ৰেছৰ নেতা অধীৰ ৰঞ্জন চৌধুৰীলৈ লিখা পত্ৰত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে জনায়ছে যে 2021 চনৰ জানুৱাৰীত অনুষ্ঠিত কৰা উচিত হ'ব বাজেট অধিবেশন আৰু সাধাৰণতে সংসদৰ শীতকালীন অধিবেশন নৱেম্বৰৰ অন্তিম সপ্তাহ বা জানুৱাৰীৰ প্ৰথম সপ্তাহত অনুষ্ঠিত হয় উল্লেখ যে কৰোনা সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত সংসদৰ বৰ্ষাকালীন অধিবেশনো এইবাৰ পলমকৈ অনুষ্ঠিত হৈছিল আৰু এইবাৰ শীতকালীন অধিবেশন বাতিল কৰাৰ সিদ্ধান্ত কেন্দ্ৰই একপক্ষীয়ভাৱে লৈছে বুলি জানিব পৰা গৈছে পুনৰবাৰ জনাইছো কৰোনাৰ বাবে বাতিল কৰা হৈছে সংসদৰ শীতকালীন অধিবেশন